গুড মৰ্ণিং চিলড্ৰেনছ, আজি আমি গণিতৰ ক্লাছ ফ'ৰৰ গণিতৰ ছয় নম্বৰ পাঠ পূৰণ অংকৰ বিষয়ে আমি শিকিবলৈ চেষ্টা কৰিম। ঠিক আছে, আহা তোমালোকে চোৱাচোন, নেক্সট ভিডিঅ'টোত মই শিকাই দিছোঁ। ছাত্ৰ ছাত্ৰীসকল, এই গছডাললৈকে চোৱা। এই গছডালত দেখিছা তোমালোকে ফুল আছে ন, কেইবা আছে দেখিছানে, এক দুই তিনি চাৰি পাঁচ ছয়, ছয়পাহ ফুল আছে হয়নে? আৰু প্ৰতিপাহ ফুলতে কেইটাকৈ পাহি আছে চোৱাচোন, এক দুই তিনি চাৰি পাঁচ, পাঁচটাকৈ পাহি আছে হয়নে? গতিকে তোমালোকে ইয়াতে কোৱাচোন মুঠতে কিমান পাহি পালা, ভাবি ভাবি কোৱাচোন। তাৰপিছত চোৱা তলত কেইটা আছে, কি আছে, খৰাহি আছে, খৰাহিত কণী আছে, কেইটা চোৱা, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ, এটা খৰাহিত কেইটা কণী আছে, দহটাকৈ কণী আছে হয়নে? কেইটা খৰাহি আছে চোৱা, এক দুই তিনি চাৰি পাঁচ, পাঁচটা আমাৰ খৰাহি আছে হয়নে? মুঠতে কিমানটা কণী আছে, আমি প্ৰথমটোলৈকে গৈ চাওঁ, নেওতা মনত পেলাই তোমালোকে এইটো পূৰণ কৰাচোন। অৰ্থাৎ আমি কি কৰিবলৈ গৈ আছোঁ, আজি পূৰণ অংক আমি শিকিবলৈ গৈ আছোঁ হয়নে? তো চোৱা, প্ৰথমতে ফুলৰ পাৰি আছিলে ছয়, ফুল আছিলে ছয়টা আৰু এটা ফুলত পাহি আছিলে পাঁচটাকৈ, গতিকে ছয় পাঁচ গুণ হ'ব আমাৰ কিমান, গতিকে সেইটো আমি ইয়াতে লিখিব লাগিব, ছয় পাঁচ গুণ হ'ল ত্ৰিছ, তাৰমানে আমাৰ কেইটা পাহি আছে মুঠতে ত্ৰিছটা। ঠিক তেনেকৈ কণী কিমানটা আছে সেইটো আমি চাবৰ কাৰণে কি কৰিম, খৰাহি কেইটা আছিলে আমাৰ পাঁচটা, এটা খৰাহিত কণী আছিলে কিমানটাকৈ, দহটাকৈ, গতিকে পাঁচ দহ গুণ হ'ব আমাৰ পঞ্চাছ হয়নে? তুমি কণী পালোঁ পঞ্চাছটা হয়নে? এতিয়া চাওঁ তোমালোকে তলত কেইটামান অংক দিয়া হৈছে তোমালোকক, এইকেইটা অংক তোমালোকে নেওতা মনত পেলাই পূৰণ কৰা, পাঁচ ন গুণ কিমান, ন ন গুণ কিমান, সাত আঠ গুণ কিমান, দহ ছয় গুণ কিমান হয়নে, ন ন গুণ কিমান, সাত আঠ গুণ কিমান, দহ ছয় গুণ কিমান, পাঁচ আঠ গুণ কিমান, ছয় আঠ গুণ কিমান, তোমালোকে নিশ্চয় জানা, নেওতা সকলোৰে নিশ্চয় মনত আছে। সেইটো আমাৰ এশ ছয়ষষ্ঠি পৃষ্ঠা ন, আমি নেক্সট পৃষ্ঠালৈকে গৈ চাওঁ, বাষষ্ঠি পৃষ্ঠালৈকে কি আছে চোৱা। ইয়াতে তোমালোকক পূৰণ কৰি খালী ঠাই কিছুমান পূৰণ কৰিব দিছে, তো কেনেকৈ কৰিব লাগে মই প্ৰথমতে তোমালোকক দেখাই দিছোঁ চোৱা। ইয়াতে চোৱা, প্ৰথমটোতে আছে আমাৰ কিমি এটা কৰি দিয়া আছে হয়নে, কিতাপখন ফাৰ্ষ্টতে এডজাষ্ট কৰি ল'লোঁ। এতিয়া চোৱা তোমালোকে, তো প্ৰথমতে আমাৰ কি আছে, পাঁচ ন গুণ কিমান, পঁয়চল্লিছ হয়নে, মনত পৰিছে নে তোমালোকৰ? তাৰপিছত চোৱা, ন দুগুণ কিমান হয়, ওঠৰ হয়নে, গতিকে আমি ইয়াতে কি লিখিব লাগিব, ওঠৰ, ঠিক আছে। তাৰপিছৰটোত চোৱা, আঠ সাত গুণ কিমান, ছাপ্পান্ন হয়নে, ইয়াতে আমি লিখিব লাগিব ছাপ্পান্ন। তাৰপিছত তিনি ছয় গুণ কিমান হয়, ওঠৰ, তো ইয়াতে আমি কি লিখিব লাগিব, ওঠৰ, ঠিক আছে। তাৰপিছত দুই পাঁচ গুণ কিমান, একদম সহজ, দহ, ইয়াতে আমি দহ লিখিব লাগিব। তাৰপিছত আমাৰ হ'ব সাত চাৰি গুণ আঠাইছ, ইয়াতে লিখিব লাগিব। তাৰপিছত চাৰি তিনি গুণ কিমান, বাৰ, একেবাৰে সহজ, আমি বাৰ লিখিলোঁ। নেক্সট আমাৰ আছে ছয় আঠ গুণ কিমান, ছয় আঠ গুণ কিমান, আঠচল্লিছ, গতিকে ইয়াতে আমি আঠচল্লিছ লিখিব লাগিব। তো এনেকৈ আমাৰ এই ঘৰটো পূৰা কৰা হৈ গৈছে হয়নে? অৰ্থাৎ পূৰণৰ আমি নেওতাখন যদি ভালদৰে সকলোৱে জনা থাকে তেতিয়াহ'লে পূৰণ অংক কৰিবৰ কাৰণে একেবাৰে সহজ হৈ পৰে হয়, এইটো নিশ্চয় তোমালোকে বুজি পালা। ঠিক আছে, আমি তললৈকে যাওঁ, এটা সমস্যা সমাধান কৰিব দিছে,
এতে কৈছো যে এটা পাচিত 12টা আম আছে, তেনেকুৱা 4টা পাচিত কেইটা আম থাকিব। তো এইটো আমি চোৱা 12 4 কৰে 48, কিন্তু আমি কেনেকৈ কৰে সেইটো আমি চাওঁ আহা। মই প্ৰথমতে কিতাপৰ লিখাখিনি মুচি দি লওঁ, তাৰপিছত এইখিনি এটা এটাকৈ ষ্টেপ ৱাইজ আমি চাই যাম, ঠিক আছে? 12 4 48 কেনেকৈ কৰিবা সেইটো চাওঁ আহা। চোৱা, প্ৰথমতে আমি লিখি ল'ব লাগিব এককৰ ঘৰ আৰু দহকৰ ঘৰ, লিখি লৈছোঁ। তাৰপিছত আহিব আমাৰ 12, এককৰ ঘৰত 2, দহকৰ ঘৰত 1, তাৰপিছত আমি লিখিব লাগিব পূৰণ 4। তো চোৱা, প্ৰথমে আমি কি কৰিব লাগিব, প্ৰথম কামটো আমাৰ হ'ব 4 আৰু 4ৰে 2ক আমি পূৰণ কৰিব লাগিব এককৰ ঘৰটোক, ন? তো ইয়াত আমি লিখিছোঁ 2 1 একক পূৰণ 4 সমান হ'ব 4 2 8, আমি ইয়াতে লিখিলোঁ 8। দ্বিতীয় কাম আমাৰ হ'ব 1 10 আৰু 4ক পূৰণ, হয়? তো 1 10 আৰু 4ক পূৰণ কৰিলে হ'ব আমাৰ 40, গতিকে আমি ইয়াতে লিখিলোঁ 40। তৃতীয় কাম আমাৰ কি হ'ব, আমি যে পালোঁ উত্তৰকেইটা 8 আৰু 40, এই 8 আৰু 40 আমি যোগ কৰি দিব লাগিব, তেতিয়া আমি পাম কিমান, 8 40 48। তো 48 আমি উত্তৰ পাই গ'লোঁ, অৰ্থাৎ 4টা পাছত আমাৰ 48টা আম থাকিব। হ'ল উত্তৰটো, 4টা পাছত কেইটা আম থাকিব গম পাই গ'লা তোমালোকে, কেনেকৈ কৰে 12টাকৈ এটা পাছত থাকিলে। আচ্ছা, নেক্সট আমি নেক্সট পৃষ্ঠালৈকে যাওঁ। ইয়াতে চোৱা, সেই অংকটোকে আৰু এটা বেলেগ পদ্ধতিৰে কৰিছে, সেই পদ্ধতিনো কেনেকৈ কৰিছে সেইটো আমি পদ্ধতিটো চাওঁ আহা। এনেকৈ কৰিব পাৰি বুলি লিখি দিছে, আমি এইখিনি মুচি লৈছোঁ প্ৰথমতে, তাৰপিছত আকৌ ষ্টেপ ৱাইজ তোমালোকক দেখুৱাই যাম, তোমালোকে চাই যাবা, ঠিক আছে? প্ৰথমে কি কৰিছে, 4ৰে 2ক পূৰণ কৰিছে এককৰ ঘৰটোত, বাকচৰ ভিতৰত লিখি দিছে। চোৱা, প্ৰথম কাম এককৰ লগত পূৰণ। তো প্ৰথম কাম এককৰ লগত পূৰণত আমি কি কৰিছে, 4ৰে 2 এককক পূৰণ কৰি এককৰ ঘৰত লিখা। 4 2 কিমান পালোঁ আমি, 8, গতিকে আমি এককৰ ঘৰত লিখিম 8, ঠিক আছে? নেক্সট আহিব আমাৰ দ্বিতীয় কাম, দ্বিতীয় কামটোত আমি কি কৰিব লাগিব, দেখিছ 4ৰে 1টোক পূৰণ কৰিব লাগিব, অৰ্থাৎ 1টোক আছে 10ত। চ' দ্বিতীয় কাম দহকৰ লগত পূৰণ, অৰ্থাৎ 4টোক 10ৰ লগত আমি পূৰণ কৰিব লাগিব। চ' দ্বিতীয় কাম কি কৰিছোঁ, 4ৰে 1 10ক পূৰণ কৰি 10ৰ ঘৰত লিখা। 4 1 কিমান, 4 লিখিছোঁ ক'ত আমি, 10ৰ ঘৰত। তো উত্তৰ আমি একে পালোঁ 48, নিশ্চয় তোমালোকে এইটো বুজি পাইছা, ঠিক আছে? নিশ্চয় বুজি পাইছা, আজিলৈকে আমি ইয়াতে এৰিম, তোমালোকে এইখিনি প্ৰেক্টিছ কৰা। আৰু এইকেইটা চোৱা, মই তলত লিখি দিছোঁ 4 2 8, আকৌ 4 2 8, দেখিছা? 10ৰ ঘৰত লিখিছে, ঠিক আছে? আজিলৈকে ইয়াতে এৰিছোঁ, তোমালোকে এই অংককেইটা প্ৰেক্টিছ কৰিবা, আৰু কোনো কিবা নোৱাৰা থাকিলে মোক ক'বা। ছাত্ৰ ছাত্ৰীসকল, আজিলৈকে ইমানতে এৰিছোঁ, আৰু আগলৈকে এই ভিডিঅ'টো চাই থাকিবা তোমালোকে, মই নেক্সট ক্লাছ আকৌ লৈ আহিম এইটো শ্ৰেণী, এইটো মানে পাঠৰে, ঠিক আছে? থেংক ইউ।